এয়া দেখিছে নহয়, এয়া কেঁচা পাত বহুত সোৱাদ লগা হয়। মই এতিয়া খাম, আপোনালোকে চাব দেই। খুব ভাল লাগে, মোৰ মানুহজনীও খাই বাৰু লগত। হেল্ল' গাইজ, এয়া দেখিছে নহয় আমাৰ নতুন এটা ভিডিঅ'লৈ আগবঢ়াইছোঁ। এয়া মোৰ হেৰি পদ্মী, আপোনালোকে চিনি পায় আৰু। নমস্কাৰ, মোক চিনি পায় নহয় আপোনালোকে? নমস্কাৰ। এয়া আজি মানে আজি আমাৰ ৰেচিপিত আছে আমৰ পাত আৰু চন্দন গছৰ পাত। এয়া দেখিছে নহয়, এয়া কেঁচা পাত বহুত সোৱাদ লগা হয়। মই এতিয়া খাম, আপোনালোকে চাব দেই। খুব ভাল লাগে, মোৰ মানুহজনীও খাই বাৰু লগত। সেয়াহে চন্দন গছৰ পাত, সেইটো মই এতিয়া খাই দিম আপোনালোকৰ আগত। এয়া চাওক, বহুত ধৰণৰ সুবিধা হৈছে নহয়, ইমান সোৱাদ, মানে ইমান সোৱাদ, বহুত সোৱাদ লাগিছে। গোটেইখিনি গিলি দিলোঁ মই চাওক। এয়া আৰু ইয়াত আৰু আৰু আছে, এইখিনি মই গোটেইখিনি খাই শেষ কৰি দিম বাৰু। এয়া চাওক, ভালকে বিচা, সেই গৰম উঠিছে নে? আৰু মই শেষে হৈ গ'লগৈ, ফাইনেলি মোৰ শেষ হৈ গ'ল আৰু। এইখিনি আছে, এইখিনি মই খাই শেষ কৰি দিম আৰু। তাৰপিছত আৰু পানী অকণ খাই দিয়ক, খাই দিয়ক, পানী অকণ খাই দিয়া, খাই দিয়া, নহ'লে লাগি ধৰিব। এইখিনি ভিডিঅ'টো সামৰণি মাৰিছোঁ। অ' ভগৱান, ইমান কষ্টকৈ বনালোঁ সেইখিনি পাতখিনি, নাইখন সেইখিনি গোটেই পেলাই দিলোঁ মই। পানী অকণমান আগত আনিব নোৱাৰিছিলি হ'লে, আগত আনি পেলাই আকৌ হেৰি, আৰু অকণমান দে, আৰু অকণমান দে, এইটো ভিডিঅ'টো পূৰা ভাইৰেল হৈ গ'লে হ'ল আৰু দেই। সঁচাকৈ দেই, ইমান কষ্ট কৰিবলগীয়া হৈছে, দেখিছ? ইমান কষ্ট কৰি কৰি, ইমান কষ্ট কৰি ভিডিঅ' বনাওঁ। শুনো, আমাৰ মায়ে এইকেইদিন নাই কাৰণে ভাল আছে, ছোৱালীজনী ঘৰলৈ গুচি গ'ল, মই বহুত ভাল পাইছোঁ দেই। ময়ো ভাল পাইছোঁ, নহ'লে বুঢ়ীজনী এবছৰ হ'ব হ'লা, এই অঁ এবছৰ হ'লেই, বহাগে বহাগে আকৌ এবছৰ হ'ল, নহ'লে আগতে বনাব নিদিওঁ, একো ফটো একপি মাৰিবলৈকে নিদিয়ে। এনেকুৱা এইটো সৰু মোবাইলটো যেন তেনে লৈছোঁ আৰু, ডাঙৰ মোবাইল যেনিবা, আগৰ দিনীয়া মডেল আৰু, তথাপি এইটোতে বনাই মানে কিমান মই ভিউজ পাইছোঁ এইটো মই জানো। এতিয়া সেনেকৈয়ে ঘৰখন চলাই আছোঁ আৰু ৰাতিলৈ কি ভিডিঅ' বনাম তাৰ ভাবিছোঁ মনে মনে, ভাবি থবি, কাকো নকবি আকৌ, আমাৰ গাঁৱত ঘৰ ইউটিউবাৰ ওলাইছে নহয় আজিকালি, সেইখনে বনাব ন। মই কেঁচা পাতকে খাই দেখুৱাইছোঁ ৰ। অঁ, কেঁচা পাত খাই দিলে বোলে গোটেই ভাইৰেল হৈ যাওঁ নেকি? ঠিক নাই দেই, নাই নাই নাই, তাৰ হেৰি ভালেই হ'ব ন, ভালকেইটা বাঢ়ি যায়, ভালকেইটা খাই লওঁ। সোনকালে সোনকালে ভাত খাব লাগে, অলপ বহিয়ে লওঁ, ইমান ভাগ লাগিছে। হেল্ল' গাইজ, আকৌ মোৰ নতুন ভিডিঅ' এটালৈ এই স্বাগতম জনাইছোঁ। আমি এতিয়া ভাত খাইছিলোঁ, মানে ভাত খাই থাকোঁতে, ভাত খাই থাকোঁতে আমাৰ ওচৰৰে কল্পনা বাইদেউ বুলি কওঁ, কল্পনা বাইদেউ আহিছে। এয়া কল্পনা বাইদেউ দেখিছেনে, আপুনি চুলিত ৰং লগালে নেকি? লগালোঁ। অঁ, কেনেকৈ ৰং লগাইছে আপুনি? বিছটকীয়া, বিছটকীয়া ৰং লগাইছে বুলি কৈছে। এয়া দেখিছে নহয়, চুলিত ৰং লগাই কেনেকৈ লগাব, আপোনালোক আপোনালোক বুঢ়ী হৈ গ'লেও, চুলি পকি গ'লেও মানে ৰং লগাই পিনে কেনেকৈ চুলি ক'লা কৰিব পাৰে শিকি লওক, মানে এনেকৈ বহুত চুলি ক'লা কৰিব পৰা হৈ যায়, বহুত ভাল আছে। আমাৰ গৰুজনী নহয়নে বাৰু? দেখিছ দেখিছ, ইহঁতি ইহঁতহালে থাকিলে মোৰ গৰুজনীও নেচায় হে? আইও গোটেইখন ফাপৰে খুৱাই পেলালে, ঐ বৰজহানীহেঁত, গৰুজনী হেক কৰিলি হেক কৰিলি, ছাগলীকেইটা বা কি হৈ আছে এতিয়া? দেখিলোঁ দেখি, আইঐ দেখিছনে, পানী খাইছি চি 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 চি, এহেঁতি বাৰু পানী অকণো নুখুৱাইনে, জহনী চবে চব, জহনী মৰা চব, খিনাই মিনাই গোটেইজনী গৰু অৱস্থা নাইকিয়া কৰি পেলালে ঐ ইহঁতে। ইহঁতে নিজক খোৱা বোৱাকেইটাহে চিনি পালে, গৰুজনীক একো চিনি নাপালে। ইচ ইচ ইচ, ৰ দিয়া আছোঁ আজি তহঁতক মই।
আপনার নাম তো কই দেখছেন দর্শক হয়ে জানি কল্পনা গগৈ কল্পনা গগৈ চকী টকি গোটেই খন ঢেৰ উলিয়াই থৈছো যে অঁ মই হেৰি তহঁতি এনেকে বহিবলৈ মই চকী আনি থৈছিলো হা তেতিয়াহে ঘৰ চৰ মুচি ধুনীয়াকৈ থব এতিয়া আকৌ সেই ঘৰ চৰ মুচি থোৱা নাই যে ইমান মৰম কৰিব জনা হলি নে তই তাত ভালে ভালকে খাবলে পাইছে নাই বা আপুনি আহিলে এখনে কি কৰিছে বাৰু আগতেচোন তই তেনেকুৱা নাছিলি আগতে তই মোক এষাৰ মাতেই নিদিছিলি এতিয়ানো কি হ'ল এতিয়া আপোনাক ইমান দিন দেখা নাই ইমান মনটো বেয়া লাগি আছে আপুনি নেথাকিলে মই মনটো কান্দি থাকোঁ জানে মোৰ মানুহটো সুধি চাবচোন আপোনাৰ ল'ৰাক আইও এইবোৰ গোটেইখন কি কৰিলে বাৰু ওলট পালত কিবা লাগিছে এইবোৰ মোক তেল মাৰি নেথাক তহঁতি গোটেই তিনিটা বহি কি কৰি আছিলি যে এইটো এনেকে মোবাইলটো লৈ লৈ হা কি কৰি আছিলি একো নাই আকৌ কল্পনা বাইদেউ বোলে ভিডিঅ' এটা চাওঁ গৈছিলে মানুহটোৱে দেখুৱাই আছিলে আকৌ লোক লোক লাগে দুইটা দৌৰ মাৰিলি যে দৌৰ মাৰি দৌ না দৌ তহঁতি দৌৰ মাৰি বস্তু কিবা লুকুৱাই চাওঁ মোৰ পৰা কিবা লুকাইছে আৰু যে এইবোৰ চকী এখন দুখন তিনিখন চাৰিখন পাঁচখন ছখন চকী হে ছটা কোন আহিছিলে কোন আহিছিলে লেচুতে কাজিয়া লগাই দিব সিহঁতি দুটা একদম পুৰা ভিডিঅ' বনাই আছে ভিডিঅ' বনাই আছে দেখিছনে দেখিছনে সেইকাৰণে সিহঁতে মোক দেখি মানে ততাতৈয়াকে দৌ মাৰিছে হে মই এইবোৰ আল বাল কৰি থাকি পেলাই তহঁতক ঘৰত ৰখাই থৈ গ'লো হে এইবোৰ মাটি দুম দুম পেলাই থলি তেতিয়া এইবোৰ চাল চলন কৰিব লাগে সেইটো দেখা নাই হে গোটেইখন তহঁতি এইবোৰ কৰিছে গোটেই ঘৰৰ অৱস্থা বেয়া কৰি পেলালি গোটেই বৰষুণে চৰখনে বোলে ঘৰটো বনাওচোন নাই কি বোৱাই পালো এজনী গাত কথা নলগা গাত কথা নলগা এনেকুৱা বোৱাই পাম বুলি মই জীৱনতো সপোনতো ভবা নাছিলো ইমান বেয়া নে ইমান বেয়া নে কথা ক'বলৈ আহিছে ক'ত মুচিছে ঘৰ এইবোৰ গোটেইখন লেটে পেটে ছাগলী মুঠে পাগলী মুঠে গোন্ধাইছে মই হ'লে এনেকে কথা নুশুনাব দেই তেনেকুৱা কথা নুশুনাবা আমি নিজৰ টকাই খাই আছো ভিডিঅ' কোৱা টকাই কেনেকুৱা খাই আছো আকৌ ঘৰত এই ঘৰ গোটেই চলাই আছো ভিডিঅ' কোৱা টকাই আপুনি কি দিছে আপুনি কি দিছে তাৰ জীয়েৰৰ ঘৰত গৈ পুৰা মস্তি মাৰি খাই আছেগে তহঁতি দিব লাগে নে মই তহঁতক দিব লাগে বাৰু সেইটো কচোন আপুনি দিব লাগে সেই জীয়েৰৰ ঘৰলৈ চোন টোপোলা টোপোলাই নিব পাৰে আমাৰ ফালে দিব নোৱাৰে মই জীয়েৰ ঘৰলে কিনিলো কিনিলো টোপোলা টোপোলে একোডাল ঘৰখনত নাই হে কিনিম বাৰু সেই টোপোলা টোপোলে কথা ক'বলৈ আহিছে এতিয়া আমাৰ কথা শুনাই লাভ নাই আমি ভিডিঅ' বনামেই আমি ভিডিঅ' বনাই বনাই এইবোৰ চকী ভাঙিছ নে কাজিয়া কৰি চকী ভাঙিছ এইবোৰ এইবোৰ মই থাকোঁতে এনেকুৱা নাছিলে চকীখন ভাঙিলে আৰু বহুতে সেই বুলি আৰু আপুনি আৰু ইমান সেই কথা শুনিবলৈ এইকেইখন চকী আমি কিনিছোঁ আইঐ আমি কিনিছোঁ বোলে আমি কিনিছোঁ গোটেই অৱস্থা নাই হে কি যে হ'ব মই এখন ঘৰত ঘূৰি যাম বুলি আহিছিলোঁ দেই ঘূৰি যাম বুলি আহিছিলোঁ মই থাকিম বুলি অহা নাই যামগৈ এতিয়া সেই ল'ৰাটো সিহঁতৰ ঘৰ ল'ৰাটো ওচৰ কাষৰ ল'ৰাটো আহিম কৈছে মোক ক'লে যাওঁ ক'লে যাওঁ হয় ক'লে যাওঁ কি ক'লে যা মই ভিতৰলৈকে নোসোমাম নেকি নে মোক ইয়াতে বাহিৰতে থ'ম বুলি ভাবিছা তহঁতি মানে এইবোৰ কৰি থাকে ঘৰখন চাবলৈ তহঁতৰ সময় নাহে ঘৰখন চাবলৈ সময় নাই লেতে পেটে কৰি থৈছে সেইকাৰণে মোক যাবলৈ দিয়া নাই কি আছে নহয় মানে তাত সেই ভিডিঅ' বনোৱা বস্তু কেইটামান আছে সেইকাৰণে তোক সোমাবলৈ দিয়া নাই তই আকৌ পেলাই দিবি নহয় গোটেইখন মই পেলাই দিম কি বস্তু এনে আছে চাওঁ মোক যাবলৈ মোৰ ঘৰৰ ভিতৰত সোমাবলৈ দে কি আছে কি নাই চাবলৈ দে আজি কত বছৰ মূৰত আহিছোঁ ঘৰৰ ভিতৰত বস্তু কি আছে কি নাই চাবলৈ দে
আয়ো এখন বিছনাই কই থছ নে কি কই থছ পাও তহতি অ এ তো মোবাইলত ভিডিও বনাও তহতি হ্যাঁ কাম নচলিব কিন্তু কই বোলো এইটো মোবাইল এইটো মোবাইল মই হাতে ফাল কৰিম ওই নেভাঙিবি দে মোবাইলটো দে চক বল না বাইদেউ চক মোবাইলটো ধৰিছে কেনেকে চব আছে মোৰ চেনেল মই দিব নহ'লে মই ভিডিঅ'টো আপলোড কৰিবলৈ হ'লে পালো তেনে কি হ'ব বহিলো কলি তই মোৰ চাহ আকৌ তামোলক নিদিলে এতিয়া মই দুদিনমানৰ পিছত আকৌ আহিম যদি আকৌ দেখো আকৌ দেখি যদি চাই থাকিবি হা দেখিলে নহয় ৰাইজা মোৰ মোবাইলটো ভাঙি পেলালে ইউটিউব চেনেলৰ লোকে ভিডিঅ' বনাইছিলোঁ হে 1000 ছাবস্ক্ৰাইবাৰ হৈছিলে বোলো গছ পাত খোৱা ভিডিঅ'টো দি পিনে বোলো ভাইৰেল হৈ যাম আমাৰ মাজতে ভাঙি পেলালে দেখিলে নহয় ইমান দুখ হ'ল আজি কাহিনীটো কেনেকুৱা পাৰিলে জনাব দেই আকৌ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে ছাবস্ক্ৰাইব এনেকুৱা ভিডিঅ' চাই চাই হ'ব দিয়া